ক্ৰীড়া খুবেই প্ৰয়োজনীয় অংগ হৈ পৰিছে বৰ্তমান সমাজত, কি ক'ব? নটাও আঞ্চলিক ক্ৰীড়া সন্থাৰ উদ্যোগত চলি থকা যিটো ফুটবল প্ৰতিযোগিতা, প্ৰতিযোগিতা আজি চূড়ান্ত খেল। এই চূড়ান্ত খেলত আহি মই সঁচাকৈ গৌৰৱ অনুভৱ কৰিছোঁ। আগতে মই ইয়ালৈ তেনেকৈ অহা নাই, তেনেকৈ নিমন্ত্ৰণো পোৱা নাই। এইবাৰ নিমন্ত্ৰণ পাই মই আহিবৰ কাৰণে প্ৰয়াস কৰিলোঁ আৰু আহি পালোঁ। আৰু মই খেলৰ ক্ষেত্ৰত এটা কথাই ক'ম, বৰ্তমান চৰকাৰেও খেলপথাৰবিলাক উন্নীতকৰণ কৰিবৰ কাৰণে ইতিমধ্যেই প্ৰচেষ্টা গ্ৰহণ কৰিছে আৰু মই আশা কৰিছোঁ আমাৰ এই খেলপথাৰখনো সুন্দৰভাৱে প্ৰতিষ্ঠা হওক। ইতিপূৰ্বে গভৰ্ণমেণ্টে যিখিনি আঁচনি ঘোষণা কৰিছে সেই আঁচনিৰ ভিতৰত আমাৰ বৰাদেউ খন্তেকসমূহৰ পিছতে আহি পাব। হয়তো এই খেলপথাৰখন তেখেতে ধৰিছেনে নাই মই নাজানো, যি কি নহওক তেখেতে কৰণীয় কামখিনি কৰিব। আমাৰ কথা হ'ল যে আমি খেলুৱৈসকলকো আমি উৎসাহ দিব লাগিব। খেলুৱৈসকলে বৰ্তমান সময়ত যেনেভাৱে খেলি তেখেতসকলে খেলৰ জৰিয়তে আত্মপ্ৰতিষ্ঠা কৰিবৰ কাৰণে আগবাঢ়ি আহিছে, মই আশীৰ্বাদ কৰিছোঁ তেখেতসকলক যে তেখেতসকলে এই খেলৰ জৰিয়তে তেখেতসকলে নিজকে আত্মনিয়োগ কৰিব পাৰে। আৰু লগতে আজি গভৰ্ণমেণ্টে যি পলিচি এডপ্ট কৰিছে যে 1 পইচা নোহোৱাকৈ চাকৰি দিয়া ব্যৱস্থাটো, গতিকে মই মধ্য অসমৰ বিভিন্ন প্ৰান্তত দেখিছোঁ মানে কিছুমান ঠাইতো এনেকুৱা হৈছে যে টীমবিলাক মানে কি কয় নাইকিয়া হৈ গৈছে। টীমবিলাক নাইকিয়া হোৱাৰ মূল কাৰণটো হৈছে কি যে খেলাৰ জৰিয়তে তেখেতসকলে বৰ্তমান সময়ত চাকৰি পাবৰ কাৰণে সক্ষম হৈছে। গতিকে চাকৰি পোৱাৰ ক্ষেত্ৰত খেলুৱৈসকলে যি চৰ্চা কৰে, সেই চৰ্চা কৰাৰ পিছত খেলুৱৈসকলে সুন্দৰভাৱে দৌৰৰ পৰা আদি কৰি বিভিন্ন প্ৰতিযোগিতাত অৱতীৰ্ণ হৈ তেখেতসকলে আচলতে সেই নিজক আত্মনিয়োগ কৰিবৰ কাৰণে সক্ষম হৈছে। মই আশা কৰিছোঁ আমাৰ খেলুৱৈসকলে অকল যে চাকৰি ক্ষেত্ৰতে অৱতীৰ্ণ হ'ব, চাকৰি ক্ষেত্ৰতে আত্মনিয়োগ এইটো মই পোৱা নাই যে তেখেতসকলে এজন ভাল খেলুৱৈ হৈ যে বৰ্তমান সময়ত যিহেতুকে অসমত তেনেকুৱা ধৰণৰ টীমবিলাক আছে যদিও খুব সুন্দৰ টীম এতিয়াও গঠন হৈ ওলোৱা নাই। ভাৰতবৰ্ষৰ কথাটোতো নকওঁ, এবাৰ ভাৰতবৰ্ষত এতিয়া ৱৰ্ল্ড কাপ চলি আছে, ৱৰ্ল্ড কাপত কোৱালিফাইঙে নহ'লে, গতিকে চেষ্টা অব্যাহত ৰাখিছে। যি কি নহওক আমাৰ এই থলুৱা ঠাইৰ পৰাও যে ভাল খেলুৱৈ মানে আগবাঢ়ি যাব নোৱাৰিব সেই কথাটো নহয়, গতিকে চৰ্চা লাগিব। এই চৰ্চাৰ জৰিয়তে মই আশা কৰিছোঁ যে সুন্দৰভাৱে যেন তেখেতসকলে খেলৰ জৰিয়তে যেন আত্মনিয়োগ কৰিব পাৰে। হয়, আমাৰ খেল আৰম্ভ কৰিছিলোঁ আমি 13 নৱেম্বৰৰ পৰা, আজি ডিচেম্বৰৰ 4 তাৰিখে আমি চূড়ান্ত খেলখন অনুষ্ঠিত কৰিছোঁ। আৰু খেল অনুষ্ঠিত হৈছে বাৰকাচাৰাং বনাম সোণাপুৰ, ইয়াৰ মাজত খেলখন হৈছিল। আমি এটা বেলেগ চিন্তা কৰি খেলখন পাতিছিলোঁ যে আমি ইয়াৰ পৰা আমাৰ নৰ্থআপ GP2ৰ আণ্ডাৰত যদি আমি 2-4টা ভাল খেলুৱৈ উলিয়াব পাৰোঁ, এনেকুৱা এটা উদ্দেশ্যেৰে আমি খেলখন অনুষ্ঠিত কৰিছোঁ আৰু চাওঁ আমি কিমান দূৰ আগুৱাই যাব পাৰোঁ আৰু কেনেকুৱা ধৰণৰ আমাৰ ল'ৰা ইয়াৰ পৰা প্ৰডাকশ্যন ওলাব পাৰোঁ বা ল'ৰা ছোৱালী কেনেকৈ ওলাই যাব পাৰে। আমি ইয়াৰ পিছত আকৌ ভলীৰ এটা প্ৰতিযোগিতাৰ এটা চিন্তা চৰ্চা চলি আছে, কৰিম সেইটো। আমি ক্ৰীড়া সন্থাই কেনেকৈ আগুৱাই লৈ যাব, আৰু লগতে এটা ডাঙৰ কথা হৈছে আমাৰ ফিল্ডখনৰ অকণমান কিছু অসুবিধা আছে, ফিল্ডখনৰ আমি উন্নতিকৰণৰ কৰাৰ এটা সুব্যৱস্থা ৰাখিছোঁ, কেনেকৈ ধৰণৰ আগুৱাই যাব পাৰোঁ। আৰু আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, আমি আশা কৰিছোঁ আমাৰ যাতে এই ক্ৰীড়া সন্থাই, নৰ্থআপ আঞ্চলিক ক্ৰীড়া সন্থাই অদূৰ ভৱিষ্যতলৈকে আমি যাতে জীয়াই ৰাখিব পাৰোঁ, আগুৱাই লৈ যাব পাৰোঁ, এনেকুৱা প্ৰচেষ্টা এটা থাকিব। এইটো প্ৰচেষ্টা লৈয়ে আমি খেলখন আৰম্ভ কৰিছোঁ আৰু অদূৰ ভৱিষ্যতেও আমি নিশ্চয় ভাল খেল পাতিব পাৰিম বুলি আমাৰ এটা মনত ধাৰণা আছে। ইমানখিনি আৰু ক'বলগীয়া। টোটেল 16টা টীম আছিলে, 16টাৰে 15খন আমাৰ খেল হ'ল। 15খনৰ খেলৰ ভিতৰত গৈ আজি আমাৰ চূড়ান্ত খেলখন অনুষ্ঠিত হ'ল, মানে 2টা টীমে গৈ পালেগৈ আৰু। আমাৰ টোটেল 16টা টীম হৈছিল, 16টাৰ ভিতৰত 15খন খেল হ'ল। আজি চূড়ান্ত খেলখন হৈছে আমাৰ বাৰকাচাৰাং পাহাৰৰ টীম এটা আৰু লগতে সোণাপুৰ জ্যোতিনগৰৰ টীমটোৰ লগত আজি আমাৰ খেলখন হ'ব। আমাৰ পুৰস্কাৰ হিচাপে আছে, আমাৰ প্ৰথম পুৰস্কাৰটো হৈছে 20,000 টকা আৰু এটা ট্ৰফি এটা থাকিব, আৰু ছেকেণ্ড পুৰস্কাৰটো হৈছে 15,000 টকা এটা ট্ৰফিৰ লগত থাকিব, আৰু বেষ্ট গ'লকিপাৰ আৰু বেষ্ট গ'লাৰ যিটো, আৰু এনেকুৱা আমাৰ 4টা পুৰস্কাৰ আছে। এইটো এনেকুৱা ধৰণৰ আৰু 20,000 আৰু 15,000 দুটা মানে আমাৰ বঁটাৰ এটা ব্যৱস্থা ৰাখিছোঁ, আৰু লগত ট্ৰফি এটা থাকিব আৰু। ইমানেই আমাৰ হেৰি।